চাব পাৰে মানে আমি আহি পালো দুৰ্গা মাৰ ওচৰত আহি পালো প্লেন নমস্কাৰ আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আজি হ'ল মহানৱমী আৰু আমি যাব ওলাইছোঁ এতিয়া মাক দৰ্শন কৰিবৰ কাৰণে আৰু মই পিন্ধিম এই আনাই কালি চেটবোৰ প্ৰথমবাৰ পিন্ধিব লৈছোঁ ইমান মৰম লাগিছিলে মানে মই মোবাইলত দেখোঁতে এতিয়া মোকহে কেনেকুৱা লাগে দেখিব আপোনালোকে আৰু চব মই টেক কৰি দিম তাতে কিনিব পাৰিব লগতে এতিয়া মই মাৰ শাড়ীখন দেখাই দিওঁ এয়া মাৰ শাড়ীখন মই অৰ্ডাৰ কৰিছোঁ একদম জিলিক জ্বলাকৈ কিমানো আৰু সেই সদায় পিন্ধি থকা ধৰণে পিন্ধিব চব মানে অনলাইন অৰ্ডাৰো কৰি দিলোঁ কাৰণ আপোনালোকে জানে মাৰ বেমাৰ আছিলে তো মানে শ্বপিং কৰিব তেনেকুৱাকৈ যাব নোৱাৰিম বুলি পিনে মই আগতে মানে অৰ্ডাৰ দি দিলোঁ তাৰপিছত আকৌ ঘটনাটো পিছত হৈ গ'ল আহি পোৱা নাছিলে ভাবিছোঁ কি কেঞ্চেল কৰি দিওঁ কালিলৈকে অহা নাছিলোঁ ঠিকে কেঞ্চেল কৰিব লৈছোঁ তাৰ অকণমান পিছতে মানে আহি পালে কেঞ্চেল নকৰিলোঁ আৰু আহি পোৱাৰ পিছত অকণমান মনটো ভাল লাগিলে পুৰণি কাপোৰ পিন্ধিব নালাগিব বুলি পিনে আৰু মাজতে কৈ দিওঁ যে আমি যিমান পূজা চালোঁ নিজৰ কামখিনি কৰিলোঁ আমি পাহৰিব নালাগে যে উই ৱান জাষ্টিছ আপোনালোকে হেষ্টেগেৰেও যিসকল নেকি সৰু ক্ৰিয়েটৰ মোক চাই আছে সৰুৱে হওক বা ডাঙৰেই হওক কোনো কথা নাই আপোনালোকে সকলোৱে জাষ্টিছ ফৰ জুবিন দা বা জাষ্টিছ ফৰ জুবিন গাৰ্গ বুলি পিনে হেজটেগটো ইউজ কৰিব হেষ্টেগটো কিয় ইউজ কৰাৰ কথা কৈছোঁ সেইটো কৈ দিওঁ এতিয়াতো বাহিৰৰ মানুহসকলে গম পাইছে যে এইটো এটা এক্সিডেণ্ট হয় কিন্তু ইয়াৰ ভিতৰত যে কিমান ৰহস্য জড়িত হৈ আছে যদি আপোনালোকে হেজটেগটো যদি ইউজ কৰি যদি আনিব পাৰে একদম ট্ৰেণ্ডিঙত তেতিয়াহ'লে বাহিৰৰ মানুহে একদম খুচৰি খুচৰি চাব কি হয় ঘটনাটো কি হয় গতিকে সেই হেজটেগটো আপোনালোকে ইউজ কৰিব সৰু ডাঙৰ ক্ৰিয়েটৰ বুলি কোনো কথা নাই আৰু এতিয়া মই যাব ওলাইছোঁ দুৰ্গা পূজা থানলৈ কিমান চাব পাৰোঁ নাজানো কাৰণ মাৰ গাটো বেয়া গতিকে চাই থাকিব আৰু প্ৰথমত এতিয়া মই ড্ৰেছটো পিন্ধি লওঁ লগতে অকণমান মুখত কিবা কিবি ঘঁহি লওঁ কাৰণ চবেই ইমান ধুনীয়াকৈ যাব ন গতিকে অকণমান কাজল চাজল সানি লওঁ তাৰপিছত লগ পাই থাকিম মই নখকেইটাও বনাই ললোঁ এইখন সোঁহাতখনত মোৰ বোৱে লগাই দিছে এইখন মই নিজে লগাইছোঁ একদম জখিনি জখিনি নালাগিলেই হ'ল আৰু ৰাতি এইখন মানে মই অকণমান সৰুকৈ লৈছোঁ না মই মোবাইল টিপিব পাৰিছোঁ না মই কিবা খাব পাৰিছোঁ সেইকাৰণে অকণমান সৰু সৰু কৰি লৈছোঁ এতিয়া নাজানো ভিডিঅ' কৰিব পাৰিম নে নাই ধুনীয়া দেখিবলৈ নখকেইটা এনেকৈ বনাই পিনে এতিয়া মই পিনো মাৰিব পৰা হাই ইফালে মায়ে পিন মাৰি আছে মানে মই ড্ৰেছটো অনাৰ পিছত যেনেকৈ আনিলে তেনেকৈ থাকিলে মই পিন্ধি নাচালোঁ অকণমান ডাঙৰ হৈছে মানে কঁকালটো তো সেইফালে মায়ে মোক পিন্ধ মাৰি মাৰি সৰু কৰি দিছে গাই চিতি মোৰ ওলোৱা হৈ গ'ল আৰু সেইফালে মাহঁতে ৰিক্সাত উঠিছেগৈ মইহে উঠা নাইগৈ এতিয়ালৈকে আৰু কেনেকুৱা লাগিছে মই চৰ্ট চৰ্টাৰ বনাইছোঁৱেই তাতে ভালকৈ চাব আৰু এতিয়া মোৰ ফুল ড্ৰেছটো দেখিব লগতে সেয়া মাডি আমি টমটমত যাম মানে সেইফালে বৰমা উঠিলেহি আৰুফালে বহুতে উঠিব আমাৰ আগত মানে বহুতে ৰৈ আছে সৰু বৰমা ডাঙৰ বৰমা বহুত আগৰ পিছত দেখিব আৰু আমি গৈ পামে আমি টংলাতে তোমাৰ উম ৰাইজে ভিৰ চাব পাৰে মানে আমি আহি পালো আৰু আমাৰ টংলাত ইমান ডাঙৰ ডাঙৰ সাগৰ হৈছে ৰাস্তাই ৰাস্তাই বৰষুণ দিছে যে তেনেকে আহোতে মানে থেচকা থেচকা আহোতে আকৌ নে হলা উম আৰু ইফালে চাওক সেইয়া আমিতো প্ৰথমতে আহিছোঁ জালুকবাৰী পূজা থানালৈবিলাক সৰু সৰু সাগৰ আমাৰ মোবাইলত ভিডিঅ'ত মই মনে দিব পৰা নাই ড্ৰেছটোহে এনেকৈ এনেকৈ ধৰি গৈ আছোঁ দুৰ্গা মাৰ ওচৰত আমি দুৰ্গা মা ওচৰত আহি পালোঁ আৰু কথা হৈছে নাম তাই পোৱা মই দিয়াকে পিন্ধিছে এইফালে ভায় অকণ পিছে দেখি গেই আৰু আমাৰ বক দেখুৱাই নাই নহয় এইজনী বৌ পুৰা বেকলেছ অ পুৰা

পালোঁ আৰু ইমান টেষ্টিকে বনাইছিলোঁ জানেনে কিছুখিনি অঁ মাক মই দেখুৱাই নাই ভালকৈ মাক এনেকুৱা লাগিছে পিছফালৰ পৰা আকৌ দেখুৱাই আছো ৰক মাৰ শাৰীখন পূৰা জিলিক মিলিকৈ আহিছিল দেখিছে নহয় প্ৰতিটো পূজা মণ্ডপতে আমাৰ শিয়াৰ মৌঠো মৰমৰ জুবিনদাক এনেদৰে শ্ৰদ্ধাঞ্জলি দিয়া হৈছে আৰু যিখিনি নেকি আমাৰ ওচৰে পাজৰে আছিলে আমি যোৱা যাই পোৱা সেই সেইখিনিতে আমি ঘূৰি আছোঁ কাৰণ দূৰলৈকে যাবৰ কাৰণে মাৰ বেমাৰ আপোনালোকে জানে ইমানো ভালকৈ মানে ভাল হোৱা নাই এতিয়ালৈকে যদি আকৌ উঠি যায় ভয় লাগে সেইকাৰণে ওচৰতে যিমানখিনি আছে আমি তাতে ফুৰিলোঁ যিখিনি নেকি বহুত ভাল ভালকৈ মানে পূজা মণ্ডপ বনাইছিলে সেইফালে আমাৰ যোৱা নাই বাৰু দেৱী মাৰ আশীৰ্বাদ পালেই হৈ গ'ল ৰাইজসকল ইয়াতে মই নিজে ফটো উঠো পিনে গৈছিলোঁ কিন্তু ইয়াতে মই বহুত বেছি শুভাকাংক্ষী লগ পালো গতিকে তেওঁলোকৰ লগত এইফালে ফটো উঠি আছো আমি মই ইয়াতে মানে ৰয়েছ সুধি আছো ইয়াতে ভালে সানিছিলো এইখিনিতে আহিছে তই ইয়াতে মোক মাটি চুতপা নানোপাই দিয়া মাম্পী চোতাৰ মাম্পী চোতাল ইয়াতে ঘৰ ন ভাল লাগিলে লগ পাই দেই ধুনীয়া ছোৱালী আমাৰ টংলাৰ আমি মানে অৰ্ডাৰ কৰিছিলোঁ চিকেন ফ্ৰাইড ৰাইচ তাকো দুই প্লেট একদম ফুল ফুলকৈ খাব পাৰিম বুলি পিনে কাৰণ ঘৰৰ পৰা ভাত চাত খাই যোৱা নাই আৰু ঘৰত একো নাখাওঁ বুলি কিন্তু পূজাত কিবা খোৱাদকৈ নহয় নোখোৱাই ভাল ইমান বেছি বেয়াকৈ বনাই একো সোৱাদো হোৱা নাই একো হোৱা নাই নিমখো হোৱা নাই তো আমি যেনেকৈ লৈছিলোঁ তেনেকেই এৰি থৈলোঁ দেখিছেনে ইয়াৰে চাগে চাৰি চামুচমানহে খালোঁ এয়া আমাৰ মোনোৱে এইয়া পূৰা প্লেইন আনিছে ইয়াতে আমি উঠি পিনে কালি দশমীত যাম নামুনো আমি এতিয়া আহিলো ঘৰ নমুন কি কি খানা বেলেগ বেলেগে খালো এখন দোকানত সেই নাই ঠাই নাই তাৰমানে সেইকাৰণে আমি নন্দী খালো মুনুহঁতে ভোগজালে নালো ঘৰ আহি পালো শুভ নৱমীত তোমাৰ লগত চলোৱা নাই আমাৰ প্লেন উৰিল মনু প্লেন কি নাম থকা খানা প্লেন মনু প্লেন মা দুৰ্গাই মংগল কৰক মৰ্ণিং যোৱাকালি আহি পিনে শুই গলো আৰু এটা কথা কবৰ কাৰণে মই ভিডিঅ'টো বনালো আপোনালোকে নহয় এই সু হাতৰ যদি আপোনাৰ দোকান আছে আমাৰ নিচিনা বা কিবা যদি ঘৰুৱা কাম কৰি থাকিব লাগে বা মোবাইলৰ কাম কৰিব লাগে তেতিয়াহ'লে সোঁহাতৰ নখ কেতিয়াও নবনাব এই বনাই পিনে মই না এডিট কৰিব পাৰিছোঁ না মই দোকানত কিবা বস্তু দিব পাৰিছোঁগৈ না মই কিবা খাব পাৰিছোঁ সেইকাৰণে একদম ভাবি চিধিহে সোঁহাতৰ নখকেইটা বনাব অ'কে আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে আজি হ'ল দশমী আজিও যাম অকণমান লাহেকৈ আৰু এই শাৰীখন এইবিলাক এই অৱস্থা এনেকুৱা হৈয়ে আছে আমি এতিয়া শুই উঠিছোঁহে আৰু এই শাড়ীখন বোলে মায়ে পিন্ধি বিৰাট ভাল পাইছে মানে মায়ে প্ৰথমবাৰ এনেকুৱা পিন্ধিছে মাক যদি মই সুধিলোঁ হয় তেতিয়াহ'লে মায়ে নালাগেই ক'লে হয় আনিবৰ কাৰণে সেইকাৰণে মনে মনে অৰ্ডাৰ দি দিছোঁ তো মায়ে পিন্ধিলেই মই ভাবিছোঁ মায়ে দলিয়াই নিদিলেই হ'ল আৰু এইবিলাক এনেকুৱা শাৰী বুলি পিনে নাই মা পিন্ধিলে মাক বুজালোঁ সময়ৰ লগত অকণমান আপডেট হ'ব লাগে বুলি পিনে ক'লোঁ তো মায়ে পিন্ধিলে আৰু মাক ধুনীয়াও দেখিছে আৰু অকণমান ক্ষীণো দেখিছে তাৰপিছত মা বোলে পিন্ধিও ভাল লাগিছে একদম আৰাম লাগিছে বোলে আৰু আজিৰ ভিডিঅ'টো ইমানেই আৰু এতিয়া দশমীত যাব লাগিব নহয় আজিলৈ আহিছোঁ বাই